हेलो एवरीवन, वेलकम टू द चैनल। फ्रेंड्स, आज भिडिओ मोर हाउमा एटा मासर रेसिपी देखा गई आसे। किनो रेसिपी तो बोलकसुन साओ। आज मैं मासेरे टेंगा जुन एखन बनाम। तार कारणे मैं कि लैछो आपनालोक देखुवाइछो। मास मैं सारी पीस लैछो आमार घरत खोवार जोखारे। बिलाही मैं तीनटा सरु सरुके काटि लैछो। जलकिया लैछो चारिटा, नहरु चारि फुटा लैछो आरु आलु तीनटा मैं सिजाइ लैछो। আর এয়া ঠেকেরা টেঙা মই এক ঘন্টা মান আগত কেইপাতমান তিয়াই থৈছিলোঁ। আর শুকান জলকীয়া দুটা আছে। এতিয়া মই মাছখিনি ভাজি পেলাই বনাম। চাওকচোন আপোনালোকে চাই দিম। মাছখিনি ফ্রাই হ'ব লাগিব ভালকে। এতিয়া মই মাছখিনি উঠাই লম। সৰিয়হ দি দিছো, শুকান জলকীয়া দুটা দি দিলো, অকণমান কমাই দিছো, সৰিয়হ দি যায় লম, বিলাহীখিনি দি দিছো। নিমখ দি দিছো, হালধি গুড়ি দি দিম, অকণমান জিৰা গুড়ি দি দিছো, অকণমান এইখিনি অকণমান ভাজি লম বিলাহীখিনি। এতিয়া মই ঢাকোন মাৰি দিম, চাই লম বিলাহীখিনি কিমান সিজিছে। অলপ সিজিছে, অলপ পিটিকি দিছোঁ বিলাহীখিনি। সিজাই লোৱা আলুখিনি মই অকণমান পিটিকি লৈছোঁ, পিটিকি এতিয়া দি দিছোঁ ইয়াতে বিলাহীৰ লগত। মই কিন্তু ইয়াতে এক চামুচ চেনি এড কৰিম। এতিয়া মোৰ এইখিনি হৈছে। মই এতিয়া ইয়াতে অকণমান পানী দিম। আপোনালোকক টেঙা যিমানখিনি জোখৰ লাগে সিমানখিনি সিমানটো পানী দিব। থেকেৰাখিনি ঢালি দিম ইয়াতে। এতিয়া মই ইয়াতে চেনি এক চামুচ এড কৰিম। মই ইয়াতে যিহেতু থেকেৰা দিছোঁ, যদি থেকেৰা যদি নাথাকে নেমু টেঙা দিলেও হ'ব। অকণমান দি দিলোঁ আকৌ। এতিয়া মই ঢাকোন মাৰি দিম অকণমান সময়, 2 মিনিটমান, তাৰপিছত মাছটো দিম। এতিয়া মই চাই লওঁ ইমানখিনি উতলি দিছে। এতিয়া মাছখিনি দিব হৈছে আৰু মাছখিনি দি দিম। উতলিব লাগিব, ঢাকোন মাৰি দিম। এতিয়া মই 5 মিনিট পিছত ঢাকোনখন গুচাই চাইছোঁ, পাই গৈছে আৰু। এতিয়া মই নহৰু থেঠেলাই থোৱা নহৰুখিনি দি দিম আৰু জলকীয়া কেইটা মই পানী থৈছিলোঁ দি দিছোঁ এতিয়া। আৰু 5 মিনিটমান পিছত মোৰ মাছৰ টেঙাখন হ'বই আৰু। এয়া ৰেডি হ'লে আৰু এতিয়া মই গেছটো অফ কৰি দিম। মাছৰ টেঙাটো চবেই বনায়, চবেই খায়। আজিনো মই কেনেকৈ বনাইছোঁ, মই বনোৱা পদ্ধতিত আপোনালোকেও বনাই চাব। যদি খাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, চেনেলটি ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে চাইছে, ছাবস্ক্ৰাইব কৰিছে, তেখেতসকলক ধন্যবাদ।
আৰু যিসকলে কৰা নাই তেখেতসকলেও কৰিব। থেংক ইউ।